মই এই ফুয়ালকুছিৰ বুদ্ৰাম মাধৱ গেছ সার্ভিসৰ এজন গ্রাহক হয়। মই সৌসিদিনাখন এটা সিলিন্ডার রাখিছিলোঁ। সিলিন্ডার রাখি যেতিয়া লগাও দেখি অকল তাৰমানে নজলা হল। তাৰপিছত হেৰি কৰি চাওঁতে পানী দে ইয়াতো চালোঁ, ইয়াতো চাই ফেলো পানী উলিয়াই দিলোঁ, ইয়াতে আছে, মই ইয়াতে উলিয়াই দেখুৱাইছোঁ পানী। কিন্তু সিহঁতে এতিয়া হয় কিন্তু এতিয়া সিহঁতে চিলিণ্ডাৰটো নাৰাখে, চাৰ্ভিছে নাৰাখে। কি কাৰণত নাৰাখে নাজানো। এতিয়াতো মোৰতো ঘৰততো মোৰ জুয়ে নজ্বলে, জুই নজ্বললে মই কি কৰি ভাত খাম। গতিকে মোৰ হেৰি ঘৰত ৰখি আছে, মই কি ব্যৱস্থা কৰোঁ। এনেকুৱা যদি হেৰি যদি হয় তেতিয়াহ'লে গ্ৰাহকবিলাক কেনেকৈ চলিব? না, মইতো উচিত মূল্য দিছোঁ, যি দাম সেই দামতে দিছোঁ। গতিকে মোৰ পইচাও গ'ল, এতিয়া হেৰি মই ভাত ৰান্ধিব নোৱাৰোঁ, ব্যৱহাৰ কৰিব নোৱাৰোঁ। গতিকে ব্যৱহাৰ কৰিব নোৱাৰিলে মই কি কৰিম এতিয়া? বোলে মই সুধাহাতে মই কেনেকৈ, মইতো হেৰি ঘৰৰ পৰা ইমান দূৰৰ পৰা মই কঢ়িয়াই আনিছোঁ মোৰ দৰে এই বয়সস্থ মানুহজনে। গতিকে এনেকুৱা ব্যৱস্থা যদি এওঁলোকে যদি কৰে তেতিয়া কি কৰিব? ইয়াৰ এটা মই সুবিচাৰ বিচাৰোঁ।